বি বয়েছ হৈছে অসমৰ এজন মানে ভাল ইউটিউবাৰ আৰু ভাল ইউটিউবাৰ ভাল ব্লগাৰ হয়। আচলতে বি বয়েছে এদিনাখন আপোনালোকে ভিডিঅ'টো দেখিছিলে, যোনটো ভিডিঅ'ত বি বয়েছে মাৰ খাইছিলে, জংঘলী এজন মানুহ হৈ পিনে গৈছিলে আৰু সেই মাৰ্কেটখনত ঘূৰিছিলে। সেই মাৰ্কেটখনত এগৰাকী মানুহে তাইক মানে তেওঁক এযোৰ মোজা দি পঠিয়াই দিলে। আচলতে সেই মানুহগৰাকী একো নকলে, জংঘলী মানুহ বুলি মোজা এযোৰ দি পঠিয়াই দিলে, একো নকলে। আচলতে সেই মানুহগৰাকী গৈ পিনে বি বয়েছে আকৌ কি উপহাৰ দিলে সেইটো ভিডিঅ' আপোনালোকে আজি চাওক। টেক মানে কি হল, তেওঁ গম পালে যে আচলতে মানুহৰ যোনটো মানসিকতা, আচলতে সেই মানুহগৰাকী মানসিকতাটো চাই পেলাই তেওঁ বহুত ভাল পালে। আৰু ভাল পাই পিনে কি কৰিলে, মানে কি হ'ল, বিবয়েছে গৈ পিনে কালি যোনটো ভিডিঅ'ত মই আপোনালোকক কালি পৰহি যোনটো ভিডিঅ' দেখিছে, সেই ভিডিঅ'টোত মানে বিবয়েছে সেই মানুহগৰাকীক 10,000 টকা দি পিনে নযোৰ মোজা কিনি আনিছে যোনটো 10,000 টকা তেওঁ সেই আইতাগৰাকীক প্ৰদান কৰিছে। আচলতে মানুহৰ মানসিকতাটো চাই পিনে বি বয়ে এটা ভাল কাম কৰিছে।